তোমালোকর এই প্র্যাকটিসটো খালি সিরিয়াসলি চলাবা এতিয়া আই কংগ্রেচুলেট দ্য রিটায়ার্ড আর্মি অফিসার্স এন্ড জওয়ানস এন্ড এনসিওস এন্ড জেসিওস যিসকলে কষ্ট করে ইয়াত তেওঁলোকে তোমালোকৰ লগত টাইমটো কটাইছে আৰু তেওঁলোকেও বিচাৰিছে আমি সকলোৱে বিচাৰিছোঁ দেশখনে বিচাৰিছে সমাজখনে বিচাৰিছে আমাৰ এইবোৰ অঞ্চলৰ পৰা ল'ৰা ছোৱালী ওলাই যাব লাগে তোমালোকৰ ক্ষমতাটো আছে অগ্নিবীৰৰ ট্ৰেইনিং চলি আছে অগ্নিবীৰৰ কাৰণে পৰীক্ষা ইয়াত অকল টিংখঙৰে বুলি নহয় ৰাজগড়ৰে নহয় মৰাণ বা নাহৰকটীয়া ওচৰ অঞ্চলৰ বহুতো ল'ৰা ছোৱালী আহিছে ইয়ালৈ সকলো জনগোষ্ঠীৰ ল'ৰা ছোৱালীবোৰ গোট খাইছে এতিয়া প্ৰায় 500ৰে অতিথি আৰম্ভ কৰিছে বোলে এতিয়া 300 কিমানটা আছে আৰু ৰেগুলাৰ আহে মানে 20 কিলোমিটাৰ 15 কিলোমিটাৰৰ পৰা ডেইলি আহি পেলাই তেওঁলোকে ৰাতিপুৱা এবাৰ আবেলি এবাৰ আহে বিমল বৰা মন্ত্ৰী ডাঙৰীয়াৰ তেখেতৰ যিটো ইনিচিয়েটিভত আৰ্মীয়ে যিটো কৰিছে বৰ শলাগিবলগীয়া এটা পৰিৱেশ সৃষ্টি হৈছে মানে ৰাষ্ট্ৰভাৱাপন্ন হৈছেতো সেইটো বাদেই তাৰোপৰি এই ল'ৰা ছোৱালীবোৰ বঢ়িয়া চান্স হ'বগৈ তাহাঁতি ফিট দেখিছোঁ ছোৱালী কিছুমানৰ মই অকণমান এনেমিক আছে যেন লাগিছে অলপ বাকী ল'ৰাবোৰ বা ছোৱালীবোৰো চলি ছোৱালীও আছে আৰু ৰাতিপুৱা দৌৰে গতিকে এইটোত কষ্ট কৰি থাকিলে ভৱিষ্যতে অন্য পৰীক্ষাৰ কাৰণে আমি সফল হ'ব পাৰিব মানে এতিয়া SSB BSF CF বা CRP এনেকুৱা CAPFবিলাকত যিমানখিনি পোষ্ট ওলাই থাকে এনিটাইম আমাৰ ল'ৰা ছোৱালীয়ে গমেই নাপায় কিন্তু ইয়াত এবাৰ কৰিলে ধৰি লওক ইয়াত এইবাৰ অগ্নিবীৰত ছাকচিড যদি নকৰেও অন্য এটাত কৰিব ছাকচিড খালি প্ৰেক্টিছটো ইহঁতে খালি জাৰি ৰাখিব লাগে আৰু বাকীবিলাকতো হ'ব লাগে অন্য জেগাতো এইটো চলিব লাগে আমি অসম পুলিচে ইতিমধ্যে কৰাইছোঁ আমি BTAD কৰাইছোঁ বা তিনিচুকীয়াত কৰাইছিলোঁ আমি বেলেগ বেলেগ জেগাত কৰাইছিলোঁ আৰু ইয়াৰ অপূৰ্ব আমি সফলতা দেখিছোঁ তাৰমানে পুলিচত এবাৰ যিবোৰে পাইছে কাৰণ ইয়াৰ বেইমানীৰ স্কোপ নাই যিটো কৰিছে সেইটোৱে কৰিছে গতিকে আমি যিটো ট্ৰেইনিং দিছিলোঁ CAPFৰ পৰা মানে আমি বিশেষকৈ CRP BSF এওঁলোকৰ থ্ৰুৱেদি কৰিছিলোঁ বা আৰ্মিৰ থ্ৰুৱেদি কৰিছিলোঁ ট্ৰেইনিং দিয়াইছিলোঁ বেলেগ বেলেগ জেগাত চিভিলিয়ান ল'ৰাক যে তহঁতি পালে পা নিজৰ জোৰটো খালি বহা সেইবুলি আৰু তাত ভাল সফল হৈছে সিহঁতি গতিকে ইয়াতো নিশ্চয় হ'ব আৰু যদি নহয় আৰু পৰীক্ষা আহি থাকিব তাত পাব গতিকে এটমস্ফিয়াৰটো সৃষ্টি হৈছে ইটছ এ গ্ৰেট থিং অনাৰেবল মিনিষ্টাৰ ইজ ডুইং থেংক ইউ অভিলাষী আঁচনি অগ্নিপীঠ সেই আঁচনিৰ জৰিয়তে আমাৰ যুৱক যুৱতীসকলক দেশ সেৱা কৰিবৰ কাৰণে যি সুযোগ প্ৰদান কৰা হৈছে প্ৰত্যেকজন যুৱক যুৱতীক অগ্নিবীৰ হিচাপে নিয়োজিত কৰি দেশ মাতৃক সেৱা কৰাৰ যি সুযোগ প্ৰদান কৰা হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ টিংখাং সমষ্টিৰ লগতে ওচৰৰ পাজৰৰ যুৱক যুৱতীসকলক ইচ্ছুক যুৱক যুৱতীসকলক এই অগ্নিবীৰ হিচাপে নিযুক্তি পাবৰ কাৰণে মানসিক শাৰীৰিকভাৱে প্ৰস্তুতি চলাবৰ কাৰণে আমি এই প্ৰশিক্ষণ শিবিৰৰ আমি আয়োজন কৰিছোঁ আমাৰ ক্ৰীড়া সন্থা আমাৰ কৰ্মৰত সৈনিক প্ৰাক্তন সৈনিক আৰ্মি আসাম পুলিচ সকলোৰে সহযোগত আজি দিৰৈ এই ফিল্ডত কেইবাদিনৰ পৰা এই কাৰ্যসূচী চলি আছে আৰু ইয়াতে এই খবৰ পাই ডিব্ৰুগড় তিনিচুকীয়া জিলা ভ্ৰমণ কৰি থকা অসমৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াও আজি ইয়াতে উপস্থিত হৈছেহি আৰু আমাৰ প্ৰশিক্ষাৰ্থীসকলৰ অনুশীলনো তেওঁ পৰ্যবেক্ষণ কৰিছে আমাৰ প্ৰশিক্ষকসকলৰ লগতো কথা বতৰা পাতিছে মই ভাবোঁ যে এই শাৰীৰিক আৰু মানসিকভাৱে তেওঁলোকক প্ৰদান কৰা প্ৰশিক্ষণে তেখেতসকলক মানসিকভাৱে শক্তিশালী কৰিব আৰু এনেধৰণৰ বাছনি শিবিৰত তেওঁলোকে যোগ্যতাৰে অৱতীৰ্ণ হ'বৰ কাৰণে সাহস পাব প্ৰেৰণা পাব যদিও বা কেৱল মাত্ৰ অগ্নিবীৰ বুলিয়েই এই আমি এই শিবিৰ আয়োজন কৰিছোঁ কিন্তু মই ভাবোঁ যে আমাৰ প্ৰশিক্ষাৰ্থীসকলে অন্যান্য বিভিন্ন সময়ত ভাৰত চৰকাৰ অসম চৰকাৰৰ যিসমূহ ফ'ৰ্চ আছে সেইসমূহতো তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব পৰাকৈ তেওঁলোকে নিজকে যোগ্যবান কৰি তুলিব পাৰিব আৰু তাৰ লগে লগে ক্ৰীড়া ক্ষেত্ৰতো তেওঁলোকে যথেষ্ট আগুৱাই যাব পাৰিব গতিকে আপোনালোকৰ ৰাতিপুৱা সময়তে আহিছে সকলোকে আপোনালোকক মই ধন্যবাদ জনাইছোঁ